আমি বতৰৰ খবৰ দি আহিছোঁ। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কি আগজাননী দিছে, বৰষুণ দিবনে গৰম হ'ব, আৰু সেই বতৰৰ বতৰা লৈ আহিছোঁ এই মুহূৰ্তত। প্ৰথমতে মই সামগ্ৰিকভাৱে জনাব বিচাৰিছোঁ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত এইকেইটা দিনত বতৰ কেনেকুৱা হ'ব, আজিৰ দিনটো আৰু আজিৰ লগতে আগন্তুক তিনি চাৰিটা দিনত কেনেকুৱা হ'ব, বৰষুণ হ'বনে ৰ'দ হ'ব, বা যদি বৰষুণ হয় কোন কোন স্থানত বেছিকৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, কোনকেইখন জিলা বেছিকৈ প্ৰভাৱিত হ'ব, সেইখিনি আমি মেপৰ জৰিয়তে জনাম। আৰু প্ৰথমতে মই জনাব বিচাৰিছোঁ সামগ্ৰিকভাৱে যিহেতু অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত বতৰ কেনেকুৱা হ'ব, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যি মেপ দিছে সেই মেপৰ জৰিয়তে আমি জনাব বিচাৰিম। কাৰণ অৰেঞ্জ এলাৰ্ট যিহেতু দিয়া আছে আজিৰ দিনটোত, আমি ইতিমধ্যে কৈছিলোঁ যে 25 তাৰিখ আৰু 26 তাৰিখৰ দিনটোত অৰেঞ্জ এলাৰ্ট জাৰি কৰা আছিলে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত। গতিকে আজিৰ দিনটোতো অৰেঞ্জ এলাৰ্ট আছে, কোন কোন জিলাত বৰষুণ হ'ব, ধাৰাসাৰ বৰষুণ হ'ব আমি সেইখিনি জনাম, জিলাভিত্তিক জনাম কোনকেইখন জিলা বেছিকৈ প্ৰভাৱিত হ'ব। কিন্তু যিহেতু ইয়াত দেখা পাইছে যে অসমৰ যিখন মেপ আছে তাত এই ধৰণে অৰেঞ্জ এলাৰ্ট দিয়া হৈ আছে, আৰু বৰষুণৰ যিটো চিম্বল সেই বৰষুণৰ চিম্বলটো আছে। আনফালে অৰুণাচলতো আছে একেধৰণে অৰেঞ্জ এলাৰ্ট, আৰু বৰষুণৰ যিটো চিম্বল সেই বৰষুণৰ চিম্বল আছে। অৰ্থাৎ আজিৰ দিনটোত অসমৰ লগতে অৰুণাচলত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। গতিকে প্ৰবলৰ পৰা প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে, অৰ্থাৎ ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে আজিৰ দিনটোত। হয়তো ইতিমধ্যে হৈ আছে, যিকেইখন জিলাত বৰষুণ হ'ব এই এলাৰ্ট দিয়া হৈছে সেইকেইখন জিলাত হয়তো বৰষুণ ইতিমধ্যে হৈ আছে। তাৰ লগতে মেঘালয়ত আজি বতৰ ডাৱৰীয়া হৈ থাকিব, ত্ৰিপুৰাত বৰষুণ হোৱাৰ সম্ভাৱনা আছে যদিও হালধীয়া সংকেত আছে কিন্তু বৰষুণৰ চিম্বলটো দিয়া আছে। মিজোৰামতো একেধৰণে বৰষুণৰ চিম্বল আছে, হালধীয়া সংকেত আছে। মণিপুৰতো একেধৰণেই হালধীয়া সংকেত, নাগালেণ্ডতো একেধৰণে হালধীয়া সংকেত আৰু বৰষুণৰ চিম্বল আছে। এইখন হৈছে আজিৰ দিনটোৰ যিখন মেপ। আৰু কাইলৈ কেনেকুৱা হ'ব আমি চাওঁ। কাইলৈৰ দিনটোত কিন্তু অৰেঞ্জ এলাৰ্ট নাই, কাইলৈ যিহেতু হালধীয়া সংকেত আছে তাৰ লগতে বৰষুণৰ চিম্বল আছে, অৰ্থাৎ কোনোবা কোনোবা প্ৰান্তত হয়তো বৰষুণ হ'ব, ঠাই বিশেষে বৰষুণ হ'ব। যিহেতু বৰষুণ একেবাৰে হ'বই বুলি ক'ব নোৱাৰি, ধাৰাসাৰ বৰষুণ হয়তো নহ'ব, পাতলকৈ দুই এজাক ক'ৰবাত বৰষুণ দিব পাৰে কাইলৈৰ দিনটোত। আৰু একেধৰণে অৰুণাচল, মেঘালয়, ত্ৰিপুৰাত মিজোৰাম, আৰু মিজোৰামত একেধৰণে বৰষুণৰ যিটো চিম্বল আছে সেয়া দেখুৱাই আছে। আৰু বাকী যিহেতু এইফালে ত্ৰিপুৰা আছে, মণিপুৰ আছে আৰু নাগালেণ্ডত একেধৰণে বতৰ কাইলৈ ডাৱৰীয়া হৈ থাকিব, বৰষুণ হয়তো নহ'বও পাৰে। তাৰ পিছদিনা যিহেতু 28 তাৰিখৰ যিখন মেপ আছে, 28 তাৰিখেও একেধৰণেই অসমৰ য়েল্ল' এলাৰ্ট যিহেতু আছে আৰু বৰষুণৰ চিম্বল আছে, গতিকে বৰষুণ হয়তো ক'ৰবাত ক'ৰবাত হয়তো হ'ব পাৰে। আৰু অৰুণাচলত একেধৰণে অৰুণাচলতো বৰষুণ হোৱাৰ সম্ভাৱনা আছে, হয়তো হ'বও পাৰে বা নহ'বও পাৰে। আৰু এফালে মেঘালয়ত বতৰ ডাৱৰীয়া হৈ থাকিব, ত্ৰিপুৰাত বতৰ ডাৱৰীয়া হৈ থাকিব, মিজোৰামত বতৰ ডাৱৰীয়া হৈ থাকিব, মণিপুৰ নাগালেণ্ডত একেধৰণে বতৰ ডাৱৰীয়া হৈ থাকিব, কিন্তু বৰষুণ হয়তো নহ'বও পাৰে, বৰষুণ হ'ব বুলি ক'ব নোৱাৰি। 29 তাৰিখৰ যিখন মেপ আছে, 29 তাৰিখে কিন্তু সম্পূৰ্ণৰূপে সেউজীয়া হৈ আছে অসমৰ লগতে অৰুণাচল, মেঘালয়, মণিপুৰ আৰু নাগালেণ্ড সম্পূৰ্ণৰূপে সেউজীয়া হৈ আছে। অৰ্থাৎ সেইদিনাখন কোনো ধৰণৰ বৰষুণ হোৱাৰ সম্ভাৱনা নাই, বা বতৰ বিজ্ঞান কেন্দ্ৰই কোনো ধৰণৰ আগজাননী দিয়া নাই 29 তাৰিখৰ দিনটোত। আৰু 29 তাৰিখে যিহেতু সোমবাৰ, সেই দিনটোত কোনো ধৰণৰ ইয়াত আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ নাই। কিন্তু দুখন, এফালে ত্ৰিপুৰা আৰু মিজোৰাম, এই দুখন ৰাজ্যত বতৰ ডাৱৰীয়া হৈ থাকিব, হয়তো পাতলকৈ বৰষুণ হ'ব পাৰে 29 তাৰিখৰ দিনটোত। আৰু 30 তাৰিখৰ যিখন আছে, 30 তাৰিখেও একেধৰণে পুনৰ আকৌ হালধীয়া সংকেত আছে অসমত, আৰু বৰষুণ হোৱাৰ ইয়াত আছে চিম্বল, হয়তো ঠাই বিশেষে ক'ৰবাত বৰষুণ হ'ব পাৰে, গতিকে ইয়াত বৰষুণৰ চিম্বলটো আছে। কিন্তু একেধৰণে অৰুণাচলত কিন্তু সেউজীয়া হৈ আছে, গতিকে তাত কোনো আগজাননী নাই বতৰ বিজ্ঞান কেন্দ্ৰৰ। মেঘালয়তো তেনেকুৱা কোনো আগজাননী নাই যিহেতু সেউজীয়া হৈ আছে। আৰু ত্ৰিপুৰাত বতৰ ডাৱৰীয়া হৈ থাকিব, মিজোৰামত ডাৱৰীয়া হৈ থাকিব, মণিপুৰ আৰু নাগালেণ্ডত বৰষুণ হ'ব পাৰে, বৰষুণ হোৱাৰ সম্ভাৱনা আছে কাৰণ বৰষুণৰ চিম্বলটো যিহেতু আছে। গতিকে এয়া হৈছে সামগ্ৰিকভাৱে
আজিৰ লগতে আগন্তুক এই চাৰিটা দিন কেনেকুৱা হ'ব বতৰ, বৰষুণ হ'বনে, কেনেকুৱা বতৰ হ'ব, বা বতৰ বিজ্ঞান কেন্দ্ৰই কি আগজাননী দিছে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত? যিহেতু আমি জিলাভিত্তিক এতিয়া চাবলৈ চেষ্টা কৰিম, জিলাভিত্তিক কি হ'ব, এয়া হৈছে আজিৰ দিনটোৰ এখন মেপ। আৰু আজি 26 তাৰিখৰ এই মেপখনত যিহেতু দেখা গৈছে যে অৰেঞ্জ এলাৰ্ট কোন কোন জিলাত আছে, অৰেঞ্জ এলাৰ্ট নামনি অসমৰ ফালে কোকৰাঝাৰ, চিৰাং আৰু ধুবুৰী, এই তিনিখন জিলাত আজিৰ দিনটোত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। ইতিমধ্যে বৰষুণ তাত প্ৰবলৰ পৰা প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে, হয়তো বৰষুণ ইতিমধ্যে দি আছে, আৰু যদি নাই দিয়া তেনেহ'লে নিশাৰ ভাগলৈ বা বিয়লিৰ ভাগলৈ বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ধাৰাসাৰ বৰষুণ হ'ব যিহেতু ইয়াত চিম্বল দিয়াই আছে চিৰাং, কোকৰাঝাৰ আৰু ধুবুৰী। তাৰ লগতে গোৱালপাৰাতো বৰষুণ হ'ব, বৰপেটাতো বৰষুণ হ'ব, আৰু বজালীতো কিছু পৰিমাণে বৰষুণ হোৱাৰ সম্ভাৱনা আছে, নলবাৰীত বৰষুণ হ'ব, এইফালে কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ'তো আজি বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া এই যি আগজাননী তাত বৰষুণ দেখুৱাই আছে, যদিও য়েল্ল' এলাৰ্ট আছে, হালধীয়া সংকেত আছে, কিন্তু বৰষুণ সকলোতে নিদিলেও কোনোবা কোনোবা প্ৰান্তত হয়তো বৰষুণ দিব। ইতিমধ্যে গুৱাহাটী মহানগৰীত আমি যদি চাওঁ, বতৰ কিছু ডাৱৰীয়া হৈ আছে আৰু পুৱাৰ ভাগৰ পৰা কিনকিনীয়াকৈ বৰষুণ ইতিমধ্যে পৰি আছে আৰু বতৰ ডাৱৰীয়া, গতিকে বিয়লিৰ ভাগলৈ বা নিশাৰ ভাগলৈ হয়তো অলপ ডাঙৰকৈ বৰষুণ হয়তো দিব পাৰে। কিন্তু বতৰ যিহেতু ঠাণ্ডা হৈ আছে, এই প্ৰচণ্ড গৰমৰ পৰা সকলোৱে পৰিত্ৰাণ পাইছে অকণমান। আৰু এইফালে আমি যদি চাওঁ, দৰঙতো বৰষুণ দেখুৱাইছে, ওদালগুৰিতো বতৰ কিছু ডাৱৰীয়া হৈ থাকিব, শোণিতপুৰতো বৰষুণ দেখুৱাই আছে, মৰিগাঁৱৰ কোনো কোনো প্ৰান্তত বৰষুণ হ'ব, ৱেষ্ট কাৰ্বি আংলঙত বতৰ ডাৱৰীয়া হৈ থাকিব আজিৰ দিনটোত, কাৰ্বি আংলঙত বৰষুণ দেখুৱাই আছে, আৰু বিশ্বনাথত বতৰ ডাৱৰীয়া হৈ থাকিব, হয়তো পাতলকৈ বৰষুণ দিব পাৰে। আনফালে বৰাকৰ ফালে কোনো আগজাননী নাই, আৰু এইফালে চৰাইদেউত বৰষুণ দেখুৱাই আছে, ধেমাজিত বৰষুণ দেখুৱাই আছে, ডিব্ৰুগড়ত বৰষুণ দেখুৱাই আছে, আৰু তিনিচুকীয়া এইকেইখন জিলাত আজি দিনটোত যিহেতু হালধীয়া সংকেত আছে, তাৰ লগতে বৰষুণৰ চিম্বল আছে, গতিকে উজনি অসমৰ ধেমাজি, ডিব্ৰুগড়, চৰাইদেউ, তিনিচুকীয়া এইকেইখন জিলাত আজিৰ দিনটোত বৰষুণ হ'ব বা ইতিমধ্যে হৈ আছে, আৰু যদি নাই হোৱা তেনেহ'লে নিশাৰ ভাগলৈ হ'ব পাৰে। গতিকে এইখন আছিলে আজিৰ দিনটোৰ যিখন মেপ। আৰু কাইলৈ কি হ'ব আমি চাওঁ, কাইলৈৰ দিনটোত 27 তাৰিখ, কাইলৈৰ দিনটোত দেখা গৈছে কিছু সাল সলনি হৈ গৈছে, বেছি কেইখন জিলাতেই ইয়াত সেউজীয়া সংকেত আছে আৰু হালধীয়া সংকেত যদিও আছে, নামনি অসমৰ ফালে কোকৰাঝাৰ আছে, কোকৰাঝাৰত কাইলৈ বৰষুণ দেখুৱাইছে, যিহেতু আজি কোকৰাঝাৰত অৰেঞ্জ এলাৰ্ট আৰু কাইলৈ তাত বৰষুণ হৈ থাকিব, কোকৰাঝাৰত বৰষুণ হ'ব, চিৰাঙত বতৰ ডাৱৰীয়া হৈ থাকিব, বঙাইগাঁৱত বৰষুণ হ'ব কাইলৈৰ দিনটোত, আৰু ধুবুৰীত বতৰ বেয়া হৈ থাকিব, গোৱালপাৰাতো বতৰ বেয়া হ'ব, ডাৱৰীয়া হৈ থাকিব, বৰপেটাত কিন্তু বৰষুণ আছে কাইলৈৰ দিনটোত, নলবাৰীত বৰষুণ আছে, আনফালে কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ'তো একেধৰণে হালধীয়া সংকেত আছে, অৰ্থাৎ কাইলৈৰ দিনটোতো গুৱাহাটী মহানগৰীত বৰষুণ থাকিব, হয়তো পাতলীয়া যি বতৰ বৰষুণ সেয়া আজিৰ দৰে কাইলৈ অব্যাহত থাকিব, অৰ্থাৎ এই প্ৰচণ্ড যিটো গৰম সেই গৰমৰ পৰা পৰিত্ৰাণ পাব পাৰিব যদি বতৰ এনেকুৱা হৈ থাকে। আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ যি এই আগজাননী তাত হালধীয়া সংকেত যিহেতু আছে, গতিকে কামৰূপ মেট্ৰ'ৰ কিছু কিছু প্ৰান্তত হয়তো বৰষুণ নহ'ব, কিন্তু কোনো কোনো প্ৰান্তত বৰষুণ হোৱাৰ সম্ভাৱনা আছে কাইলৈৰ দিনটোত। আৰু এইফালে উজনিৰ ফালে আমি যদি চাওঁ, ধেমাজি, ডিব্ৰুগড় আৰু তিনিচুকীয়া এই তিনিখন জিলাত কাইলৈ বতৰ ডাৱৰীয়া হৈ থাকিব, তাৰ লগতে পাতলকৈ হয়তো বৰষুণ দিব পাৰে কাইলৈৰ দিনটোত। তাৰ পিছৰ দিনটোৰ যিখন ছবি আমি কি আছে চাওঁ, 28 তাৰিখৰ দিনটোত, 28 তাৰিখে পুনৰ সাল সলনি হৈ গৈছে, আৰু ইয়াত দেখা গৈছে যে যিকেইখন জিলাত জিলাকেইখন সলনি হৈ গৈছে, ক'ত ক'ত হালধীয়া সংকেত আছে 28 তাৰিখৰ দিনটোত, কাৰণ 28 তাৰিখে যিহেতু পৰীক্ষা যিহেতু আছে আৰু এডিআৰী পৰীক্ষা যিহেতু আছে, গতিকে সেই দিনটোত বৰষুণ বেছি হ'লে সকলোৰে সমস্যা হ'ব। লখিমপুৰত দেখুৱাই আছে বতৰ ডাৱৰীয়া হৈ থাকিব, মাজুলী, যোৰহাট, শিৱসাগৰ এইকেইখন জিলাত বতৰ ডাৱৰীয়া হৈ থাকিব, পাতলকৈ বৰষুণ হয়তো হ'ব পাৰে। আৰু এইফালে আমি যদি চাওঁ, নামনিৰ ফালে কোকৰাঝাৰ আছে, চিৰাং আছে, বঙাইগাঁৱৰ কিছু কিছু কোনো কোনো প্ৰান্তত বৰষুণ হ'ব, আৰু ধুবুৰী আছে বতৰ ডাৱৰীয়া হৈ থাকিব, গোৱালপাৰা আছে বতৰ ডাৱৰীয়া হৈ থাকিব। গতিকে এয়া হৈছে 28 তাৰিখৰ যিখন মেপ, এয়া 28 তাৰিখৰ এই মেপখনত এই ধৰণে দেখুওৱা হৈছে ক'ত কি ধৰণে হালধীয়া সংকেত আছে। গতিকে
এয়া হৈছে এই এইকেইটা দিনত বতৰ বিজ্ঞান কেন্দ্ৰই যি আগজাননী দিছে, কাৰণ আজিৰ দিনটোত যিহেতু অৰেঞ্জ এলাৰ্ট আছে ইতিমধ্যে কেইবাখনো জিলাত, কোকৰাঝাৰ, চিৰাং, ধুবুৰী এইকেইখন জিলাত আজিৰ দিনটোত অৰেঞ্জ এলাৰ্ট আছে, আৰু তাৰ লগতে গুৱাহাটী মহানগৰত বিশেষকৈ কামৰূপ মহানগৰ আৰু কামৰূপ ৰুৰেলত আজিৰ দিনটোত হালধীয়া সংকেত আছে আৰু বৰষুণ হোৱাৰ চিম্বল আছে। গতিকে পুৱাৰ ভাগৰ পৰাই যিহেতু এজাক পাতলীয়া বৰষুণ হৈ আছে, বৰষুণ ইতিমধ্যে দি আছে, বতৰ ডাৱৰীয়া, কাইলৈও আজিৰ দৰেই বতৰ যিটো সেই বতৰ অব্যাহত থাকিব। আৰু আগন্তুক দুটা দিন যিহেতু দেখুৱাই আছে যে কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰত বতৰ এনেকুৱাই হৈ থাকিব, অৰ্থাৎ সেই যিটো প্ৰচণ্ড গৰম ইতিমধ্যে পাৰ হৈ গৈছে, হিট ৱেভ পাৰ হৈ গৈছে, সেই ধৰণৰ হিট ৱেভ হয়তো আকৌ নাহক সেইটোৱে সকলোৱে বিচাৰিব। কাৰণ বতৰ যিহেতু ডাৱৰীয়া, বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে যে বৰষুণ হোৱাৰ সম্ভাৱনা আছে, অৰ্থাৎ বতৰ এইধৰণেই ডাৱৰীয়া হৈ থাকিব। আৰু এয়াই আছিল বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া যি আগজাননী। কাইলৈ কেনেকুৱা হ'ব বতৰ, কি আগজাননী আহে, আমি পুনৰ আপোনালোকৰ বাবে লৈ আহিম এই মুহূৰ্তত।